আরে খোলা আমার কুলো দা তো আমি এই রুমেন হ্যালো নমস্কার মই দেব তোমাক মই লৈছো পুনা নন্দন ভিডিও লাভ কৰিছ সেম মই ইউটিউব চেনেল দিকস সো গাইস আজি গই আছো আমি শঙ্করকোলা ছড়া আৰু খকৰপুৰ সাইডে দি আহিব লাগে সো বৰ্তমান আছো আমি তামৰাঙা বিলৰ ওচৰত আৰু ইয়াৰ পৰা যিটো ভিউ আহিছে ভিউটো আপোনালোকে একবাৰ চাই লওক একদম আপোনালোকে কমেন্ট কৰিব নিশ্চয় ওয়াউলেই লাগিছে চাই লওক ভিউটো আমি শঙ্করকোলাত আহি পালোঁ আৰু হাতত আছে চেণ্ডেল তো আগবাঢ়ি যাবলৈ চেষ্টা কৰি আছোঁ আৰু বহুত পিছৰ ইফালে এজন আছে হেলমেট পিন্ধি কিনে আহিছে সো আমাৰ গোটেই সৰলপাৰাৰ আমাৰ গোটেই সৰলপাৰাৰ ফেমিলি যিটো লগবোৰ আছে সব পাৰ্টনাৰবোৰ চবেই আহিছে জাষ্ট তিনিজন অহা নাই একদম সৰলপাৰাৰ আগৰবোৰ লগ পাইছোঁ পুৰা বিন্দাস মজা আপোনালোকক মোবাইলো ৱাটাৰপ্ৰুফ নে সেইকাৰণে আপোনাৰ একবাৰ পানীত জুই দেখাইছোঁ এবাৰ মই ইমান পাগলা নহয় যে মোৰ মোবাইল ৱাটাৰপ্ৰুফ নহয় সেইকাৰণে মই তলেই নিম এইটোৱে মেইনটো পুৰা মোজা পুৰা মোজা সেইফালে এটা আছে সৰু আৰু মানুহ চৌ নাফি তামাম এই ওপৰত চলিছে চব তো ইফালে আহিলোঁ ওপৰত তো গাছত শুনো ওপৰত মোবাইল ল'বলৈ বহুত ৰিস্ক বহুত ভয় লাগে তো আমি অলপ আৰু এইটো তলিছিলে আমাৰ আমাৰ ভিডিঅ'টো চব দেখাই আছোঁ আৰু ইফালে ই বা কি কৰি আছে হাও হাও কি কৰে হা কি কৰি আছে কাণৰ পানী সোমাইছে তো আমি যিটো মেইন তো আমি ইয়াতে গা ধুলোঁ মানে গোটেই চব ভিতৰতে মানে পুৰা বিশ্বই ওপৰত সকলে আছে আমাৰ চব সৰলপাৰাৰ মোৰ ইউটিউবত প্ৰথমটো ভিতৰত সৰলপাৰাৰ গোটেই টীমখিনি এতিয়া আছে জাষ্ট তিনিজন নাই এইফালে আমাৰ ঋতিক কিন্তু পিকাৰ হেলমেটটো লৈ আহিছে ই হেলমেটটো আনিছে যাতে ই পৰিলেও যাতে দুখ নাপায় কিনে হেলমেটটো লৈ আহিছে আরে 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 এইফালে আমার সব গাছ গাছ ধোয়া হয়ে গেল সব কাপড় সব ফালোয়া হয়ে গেল এতিয়া আমি যাম ঘৰ ঘৰলৈ যদি ভিডিও ভাল লাগছে লাইক কৰিব শেয়ার কৰিব লগতে সাবস্ক্রাইব কৰিব আৰু মোৰ মুখত যদি নতুন দেখিছে আপোনালোকে সাবস্ক্রাইব নিশ্চয় কৰিব একদম পুৰা মজা আৰু এইফালে আমাৰ কুলোদা সাবস্ক্রাইব নিশ্চয় কৰিব বাই বাই দাদা